So friends, মই আজি দহি গুটিম এইখন চাদৰৰ ব্লেক আৰু গোল্ডেন ফুলত থকা ইয়াৰে মানে পিকো চিকো এইবোৰ কৰা হৈছে একদম ধুনীয়াকৈ। গতিকে ইয়াৰে বাবে মই ইয়াৰ পোনপ্ৰথমতে দহি গুঠাৰ বাবে আপোনালোকক ইমান এটা বস্তু বিশেষ একো ইমান প্ৰয়োজন নাই। অকল এখন এনেকুৱা ধৰণৰ কেঁচি, তাৰপিছত এটা বেজি, এনেকুৱা মিডিয়াম টাইপৰ আৰু বেছি সৰু নহয় বা বেছি ডাঙৰ নহয়, এনেকুৱা ধৰণৰ। তাৰপিছত মই ল'লোঁ এনেকুৱা এটা গুলি সূতা আৰু এনেকুৱা চেম কালাৰৰে সূতা আৰু দুটাই মিল থকাৰ এনেকুৱা ল'ব লাগিব। যিহেতু আমি দহি দুটা বেলেগ কালাৰ হ'লে বেয়া দেখিব, গতিকে যেনেকুৱা ধৰণৰ আপুনি দহি গুঠিব চেম একে কালাৰৰে আপোনাৰ গুলি সূতাৰো দৰকাৰ হ'ব। গতিকে মই ল'লোঁ। বাকী বিশেষ একো বস্তুৰ এনেকুৱা প্ৰয়োজন নাই। গতিকে এই যিহেতু সূতাখিনি এতিয়া ধুনীয়াকৈ কাটি ল'ব লাগিব ধুনীয়া মাপত। গতিকে মই প্ৰথমতে ইয়াৰে যিবিলাক গাঁঠি আছিল গাঁঠিবোৰ খুলি দিম। গতিকে ইয়াৰ পিছত আমি ইয়াৰে আকৌ দুভাগ কৰিম, দুভাগ বা তিনিভাগ, মানে আমাক যিখিনি লাগে। যিহেতু সূতাডাল আমি এনেকৈ ধৰণৰ চাপ'জ ওলোটাই এনেকৈ দিম, গতিকে সেই হিচাপে আমি জোলটো কাটিম। গতিকে মই এইখিনিমান ল'লোঁ আকৌ। এতিয়া আমাৰ এইখিনি কাম হ'ল। এতিয়া আমি যেতিয়া দহিটো কাটিম তেতিয়া যাতে আমাৰ চাদৰখন মানে ঠিক থাকে সেইবাবে ইয়াৰ ওপৰতে গধুৰ বস্তু দিব লাগিব, যাতে এই বস্তুটো ইফাল সিফাল নহয় আকৌ। সেইবাবে এতিয়া আমাৰ এই বেজিটো ল'লোঁ আমি। এতিয়া লোৱাৰ পিছত গেপটো আপুনি কিমান গেপত দিয়ে, আচলতে আৰু বেছি গেপ হ'লেও বেয়া দেখিব। মই ভাবোঁ যে আধা আঙুল এইখিনিমান গেপ হ'লে এটা ঠিক মানে ভাল লাগে আৰু দেখিবলৈ। চ' প্ৰথমতে মই সূতাডাল এনেকৈ দিম। আপোনালোকে এনেকৈ তলৰ পিনেও এনেকৈ দিব পাৰে। চ' মই সূতাডাল দিছোঁ তলৰ পিনে, আৰু সূতাডাল যাতে আমি মিডিলত এনেকৈ ৰাখিব পাৰোঁ। আমি এটা গাঁঠি দিম এতিয়া। এইখিনিমান ৰাখিম। এতিয়া ৰখাৰ পিছত ইয়াতে দুটা তিনিটামান গাঁঠি দিম, যাতে দহিটো ভালকৈ মজবুত হয়, যাতে খুলি নপৰে আৰু পিছতেও। ঠিক আছে। এতিয়া এই যে দুটা আপোনালোকে দেখা পাইছে ন, ইয়াৰে মাজেদি আমি এই সূতাখিনি দি দিম। এনেকৈ মাজত এনেকৈ দিয়াৰ পিছত এতিয়া আমি ইয়াতে আকৌ গাঁঠি দিব লাগিব। আৰু গাইজ এইটো মানে সকলোতকৈ ইজি, আৰু ইয়াত বেছি ইমান মণি চনি যিহেতু নলগাওঁ, গতিকে বহুত ইজি হয়। আৰু মই ভাবোঁ যে আপোনালোকে সকলোৱে এনেকৈ কাটিব পাৰিব আকৌ। আৰু যিহেতু দোকানত আপোনালোকে গমেই পাই আজিকালি বহুত দহি গুঠিলে বহুত চাগে 300 পৰা 350 টকা এনেকুৱা লাগেই। যিহেতু আমি ঘৰতেই কৰিব পাৰোঁ অতি সহজে। চ' আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। চ' সূতাডাল প্ৰথমতে মাজত সোমোৱাই দি এনেকৈ এটা ভালে মই তিনিটামান গাঁঠি দিলোঁ আকৌ। তো ইয়াত এই গাঁঠিটো দিয়াৰ পিছত এতিয়া এই সূতাখিনি আমি এনেকৈ আনিম, ওলটাই আনিম। দেখিছেনে আপোনালোকে? এনেকৈ ওলটাই আনিম। ওলটাই আনিলোঁ, এনেকৈ ধুনীয়াকৈ ৰাখিলোঁ। আৰু যদি অকণমান সূতাবল ইপিন সিপিন হৈছে তেতিয়াহ'লে আপুনি আকৌ মানে কি কৰে, ফণীৰে ধুনীয়াকৈ এঠাইত কৰিব পাৰে আৰু বস্তুটো।
আৰু যদিহে আপোনালোকে অকণমান প্ৰথমতে হয় তেতিয়াহ'লে অলপমান ইফালে ইফাল হ'ব বাৰু, একো নাই, কিন্তু 2-3দিনমান গাঠাৰ পিছত আপোনালোকে আইডিয়াটো নিজেই পাব। ঠিক আছে, এনেকুৱা হ'ল। এতিয়া হোৱাৰ পিছত এই যে সূতাডাল আপুনি যে দেখা পাইছে, এই সূতাডাল আমি কি কৰিম, এই মোৰ আঙুলিৰ মাজেৰে তলেৰে এই সূতাডাল আঙুলিৰ তলেৰে এনেকৈ আনিম। আৰু এবাৰ আনিম, যাতে আমাৰ গাঁঠিটো মজবুত হয়। এতিয়া যেতিয়া আমাৰ মজবুত হ'ল, 3-4টামান গাঁঠি দিলোঁ। ইয়াৰ পিছত আমি কি কৰিম, এই সূতাডাল এই সূতাডালৰ লগত এনেকৈ বান্ধি দিম ধুনীয়াকৈ। আৰু যেতিয়াকৈ বান্ধি দিয়া হ'ল, তাৰপিছত সূতাডাল আমি আকৌ ইয়াৰে গাঁঠিটোৰ তলেৰে এনেকৈ এনেকৈ লৈ আহিম। আৰু যেতিয়া আমাৰ লৈ অহা হ'ল, ইয়াৰ পিছত আমাৰ জোলৰ যিখিনি আমাক লাগে দীঘলটো, সেই হিচাপে আমি কেঁচিৰে ধুনীয়াকৈ এনেকৈ কাটি দিম। চ' ফ্ৰেণ্ডছ, আপোনালোকে চাব পাৰে প্ৰথমটো এনেকুৱা হ'ল। আৰু যি অকণমান দীঘল আৰু চুটি হৈ থাকে, সেইবোৰ এনেকৈ অকণমান পিছত কাটি গুঠিটো হোৱাৰ পিছত কাটি দিলে হ'ল, মিলাই কিনি এনেকুৱাকৈ। এতিয়া আমি গাঁঠিম আকৌ নেক্সটটো। বহুত সোনকালে হয়, আপোনালোকে দেখা পাইছেনে? বহুত সোনকালে হৈ যায়। চ' ফ্ৰেণ্ডছ, আপোনালোকে চাব পাৰে একদম কমপ্লিট হোৱাৰ পিছত দেখুৱাইছোঁ। আৰু বহুত কি হ'ল, এটা ছাইড মই এদিনতে গাঁঠিছোঁ আৰু অকণমান ইফাল সিফাল হৈছে বাৰু, কিন্তু পিন্ধাৰ পিছত ইমান এটা গম পোৱা নাযায়। গতিকে আপোনালোকে কেনেকুৱা পাইছে প্লিজ কমেণ্ট কৰি জনাব। আৰু এইখন মেখেলা চাদৰ মই মিছ'ৰ পৰা লৈছিলোঁ। যিহেতু এনেকুৱা গল্ডেন কালাৰৰ একজাক্ট ৰিল সূতা পোৱা নাযায়, গতিকে মই এইটো কালাৰৰ লৈছোঁ। আকৌ অকণমান মেচিং হৈছে বা ভালো দেখিছে,
একজাক্ট পোৱা নাই, গতিকে এইটো কালাৰ, সেইবাবে এইটো কালাৰে মই লৈছিলোঁ। চ' ফ্ৰেণ্ডছ, আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব। আৰু আপোনালোকে বহুত ইজিলি ঘৰতে দহি গুঠিব পাৰিব। আৰু আপোনালোকে গমেই পাইছে দোকানত চাগে আজিকালি 300 পৰা 350 টকা লৈয়ে জোল কটাৰ বাবে। গতিকে আপোনালোকে এনেকৈ ধুনীয়াকৈ মাত্ৰ 50-60 টকাৰ ভিতৰত, গতিকে আপোনালোকে 50-60 টকাৰ ভিতৰত ঘৰতেই দহি গুঠিব পাৰে, বহুত মানে সহজ পদ্ধতিৰে। আৰু যদি ভিডিঅ'টো আপোনালোকৰ বাবে উপকৃত হৈছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব ফ্ৰেণ্ডছসকলৰ লগত। চ' see you soon guys in my next video. Till then, bye bye and take care.